সেই গোপীনাথ বৰদলৈৰে বৰ নাতিনীয়েকক মই লগ পালোঁ। নাতিনীয়েক খবৰটো কৈছে, আজি আমি কথা পাতিম ডিম্পু বৰাৰ বিষয়টো। ডিম্পু বৰা অষ্ট্ৰেলিয়ালৈ গৈ লগ কৰিছে লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ পৰিয়ালৰ মানুহক। তো ডিম্পু বৰা এটা ভিডিঅ' শ্বেয়াৰ কৰিছিলে, সেই ভিডিঅ'টো আমি চাই লওঁ। এয়া মোৰ লগত আছে অমৰ দাস। এয়া অমৰ দাস কোন হয় জানেনে? লোকপ্ৰিয় গোপীনাথ বৰদলৈ যে আছে তেখেতৰ নিজা নাতিনীয়েক হয়, অষ্ট্ৰেলিয়াত আছে থাকে। তো বহুত বেছি ভাল লাগিছে যে গোপীনাথ বৰদলৈৰে বৰ নাতিনীয়েকক মই লগ পালোঁ। নাতিনী বুঢ়া হৈছে বাৰু, নাতিনী বুলি ক'লে সৰু চলি পাই, কিন্তু কিন্তু একেটা বুঢ়া হৈছে। তো বহুত ভাল লাগে। আপোনাৰ নিজা ককা লোকপ্ৰিয় গোপীনাথ বৰদলৈৰে বৰ নিজা নাতি, আই মিট ইন অষ্ট্ৰেলিয়া।